Hello viewers, I hope everyone is doing good and fine. Apnar sob bhalo ache ola. Ajhi aro ekta latest video ase. Public la demand la video ase. Aro public hudi thaka question. Etu la answer dibula ase moi. To etu video bishoy important ase. Last tok sai dibi koina request korese. Aro bande subscribe notun thaile channel ke subscribe koribi aro bell icon bi dabai dibi koina request kori ase. Abhihanla doubt clear kurwo aro abhihanla ki doubt ase sob etu video te clear kurwo nagamanhon beshi confused ase aro nagamanhon duito janibo mon ase kile hekani jakhalu tai cabinet minister do hoa nai tai bi ekta social leader ase social activist bi ase aro tai ngo bi ekta cholai ase youth net aro tai puila pura maiki hanla women empowerment women's la right pura kotha kore hoi jitikina ase tai aro duita candidate bi jita hoile ndpp le ase NDPP la dujon bi NDPP pora ase to abhihan bi jani ina thakibo NDPP BJP mile na alliance ko na government form kore ase holi bi public han doito question udi ase kile salhutuno cruise tai paise holi bi hekani jakhalu to pa nai itu abhihan la doubt ase to moi ko mon ja ase itu video la thru pora tahan to same party te ase aro constituency alag alag pora khilise holi bi same party holi bi constituency alag pora khilise aro tahan kotha khurina তাহলে ডিসিশন লই না ভাল কি আছে ইটো রবার ডিসিশন লই না ক্যাবিনেট মিনিস্টার তো দিশে গই না ইটো আপনাকে জানাই আছে কিলে মানে তাহান পার্টি তো আলাগ আলাগ পার্টি ন হয় কংগ্রেস আর আলাগ আলাগ এলজিপি এনেকা পার্টি তো ন হয় এনডিপিপি পড়া আছে তাহান দুজন বি এনডিপিপি পড়া আছে তো এনডিপিপি সিট শেয়ারিং করা লাইসা পড়া তাহান ইটো কথা করি না তাহান কেন ডেভেলপমেন্ট আনব কেন উমেন এমপাওয়ারমেন্ট উমেন লা করব মাইকি কোন কোন করলে বি মাইকি একজন করিলে হসে না মাইকি হান করি না ডেভেলপমেন্ট আনিলে হসে আৰু মাইকিহান কাৰণে ভাল ভাল চেঞ্জেছ আহিলে ভাল আছে ফ্ৰী এডুকেশ্যন পাবগৈ না তাহানলা মেনিফেষ্টোত বি আছে আপোনাৰ জানে মেনিফেষ্টোতে প্ৰমিছ কৰি আছে বিজেপি এনডিপিপি তাহানলা মেনিফেষ্টোতে আমি চাব পিচ এণ্ড ডেভেলপমেণ্ট তো পিচ এণ্ড ডেভেলপমেণ্ট আহিব কাৰণে তাহান প্ৰমিছ কৰি আছে কি মানে পিচ এণ্ড ডেভেলপমেণ্টটো দিব কৈ না এইটো পিচ এণ্ড ডেভেলপমেণ্ট কাৰণে কাম কৰিব তো তাহান এইটো প্ৰমিছ কৰি না আছে আৰু হোপটো আছে তাহান এনে কৰিব কৈ না হলি বি আপোনাৰ আৰু এনডিপিপি বিজেপিকে প্ৰমিছ কৰা নিচিনা এনডিপিপি বিজেপিকে আপোনাৰ চেলেক্ট কৰা নিচিনা পহিলা বি আপোনাৰ চেলেক্ট কৰিছে হলি কমপ্লেইনটো বেছি দিছে আপোনাৰ আপোনাৰ পাব্লিক জেনেৰেল পাব্লিকটো কমপ্লেইন কৰিছে ছ'চিয়েল মিডিয়াতে বি আপোনাৰ পোষ্ট দিছে আৰু আপোনাৰটো ডেভেলপমেণ্ট নাহে কৈ নাগালেণ্ড একো বি ডেভেলপমেণ্ট নাহে নাগালেণ্ডটো বেকৱাৰ্ডেই হৈ যা আছে ৰাস্তা খান বি ঠিক নাই কিচিম কিচিম ক্ৰিটিচিজম খান বি দেখাই থাকে আপোনাৰ আৰু ৰেচিজম বি দেখাই থাকে হলি মাইকিহানকেতো চান্স নাদে হলি ইটো বাৰটো হিষ্ট্ৰী ক্ৰিয়েট হৈছে ইটো বাৰটো মাইকী দুটা খাৰা হৈ না এম এল এ হৈ কিনে দেখাইছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীক বি প্ৰেছ কৰি না আছে তো আপোনাৰ ভাবি চাবি তাতে এইটো ডিফাৰেন্সিয়েশ্যন একো নাই ৰেচিজমৰ কথা একো নাই পাৰ্চিয়েলিটিৰ কথা একো বি নাই কিলে মানে কোন কোন হলি বি ৰিপ্ৰেজেণ্ট কৰিলে হৈছে চেঞ্জেছ আহিলে হৈছে কোন কোন গভৰ্ণমেণ্ট হলি বি চেঞ্জেছ আহিলে ভাল এইটো কাৰণে এইটো ভিডিঅ' লাঠোৰ পৰা আপোনালোকে জনাই দিয়া আছে চালুতনো ক্ৰুচ পাইছে তাহান ভাল পৰা ভাবি কিনা তাইকে দিছে হ'বলা তাহান ভাল পৰা ভাবি কিনা হয় তাই এইটো এইটো কৰিব পাৰে তাই এইটো লিডাৰ কেপেবল আছে এইজনে তাইকে দিছে হ'বলা কেবিনেট মিনিষ্টাৰ কিলে সেইকাৰণে জাখালুকে দিয়া নাই তাই বেছি এক্টিভ আছে গৈ না তাইকে কিলে দিয়া নাই এনে আপোনাৰ ভাবি আছে আৰু মানুহখন বেছিতো চালুতনো ক্ৰুচ কোন আছে তুমি নাজানে তো নেক্সট ভিডিঅ'তে মহান চালুতনো ক্ৰুচলা ইম্পৰ্টেঞ্চ টপিকৰ ওপৰত ডিছকাছ কৰিব তাইলা লাইফলা কি আছে এইটোৰ ওপৰত জানিব এইটো ভিডিঅ'টো ইমানেই থাকিব শ্বৰ্ট আছে তো নেক্সট ভিডিঅ'টো লগ কৰা হ'ব টিল দেন আপোনাৰ আৰু নতুন থাকিলে চেনেল ছাবস্ক্ৰাইব কৰিবি আৰু বেল আইকন বি দবাই দিবি কিনা ৰিকুৱেষ্ট কৰি আছে